ৰাজ্যৰ শিক্ষাখণ্ডৰ বাবে কেইবাটাও অতি গুৰুত্বপূৰ্ণ খবৰ। ঠিকাভিত্তিক শিক্ষকৰ সংৰক্ষিত পদৰ বিজ্ঞাপন প্ৰকাশ। ৰাজ্যত পুনৰ বহুকেইখন হাইস্কুলক উচ্চতৰ মাধ্যমিক পৰ্যায়লৈ উন্নীত। 2010 চনত সম্পূৰ্ণ মেধাৰ ভিত্তিত নিযুক্তি পোৱা ৰাজ্যৰ ঠিকাভিত্তিক হাইস্কুলৰ শিক্ষকসকলৰ বাবে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে একোটাকৈ পদ সংৰক্ষণ কৰি শিক্ষকসকলৰ চাকৰিৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ সময়তে চৰকাৰৰ শেহতীয়া বিজ্ঞাপনত একাংশ জিলাত সংৰক্ষিত পদসমূহো সাঙুৰি লোৱা বুলি সংবাদ মাধ্যমত বাতৰি প্ৰকাশ পোৱাৰ পিছতে শিক্ষক সমাজ বিমূৰত পৰিছে। ধেমাজি জিলাৰ কৰ্মৰত ঠিকাভিত্তিক হাইস্কুলত শিক্ষকসকলৰ বাবে সংৰক্ষিত পদৰ বিপৰীতে বিজ্ঞাপন প্ৰকাশ পাইছে। ধেমাজি জিলা অতিৰিক্ত ঠিকাভিত্তিক হাইস্কুল শিক্ষক সন্থাই স্পষ্ট কৰি দিছে যে ধেমাজি জিলাত ঠিকাভিত্তিক শিক্ষকসকলৰ বাবে সংৰক্ষিত কোনো পদতে বিজ্ঞাপন প্ৰকাশ হোৱা নাই। সেই সূত্ৰে কৰ্মৰত ঠিকাভিত্তিক শিক্ষকসকলে প্ৰকাশিত বাতৰিক লৈ চিন্তিত হোৱাৰ কোনো কাৰণ নাই। ইয়াৰ উপৰিও ৰাজ্যত পুনৰ 45খন হাইস্কুলক উচ্চতৰ মাধ্যমিক পৰ্যায়লৈ উন্নীত কৰিছে ৰাজ্যৰ শিক্ষা বিভাগে। ইয়াৰ ফলত এতিয়া এই হাইস্কুলসমূহত উচ্চতৰ মাধ্যমিক শ্ৰেণী সংযোজিত হ'ব। ইয়াৰ পূৰ্বে 113খন হাইস্কুল উচ্চতৰ মাধ্যমিক পৰ্যায়লৈ উন্নীতকৰণ কৰিছিল শিক্ষা বিভাগে। ধন্যবাদ।